এপ্ৰিললৈ পিছুৱাব পঞ্চায়ত নিৰ্বাচন। জানুৱাৰীত নিৰ্বাচন পতাৰ বাবে চৰকাৰে দিয়া নাই সেউজ সংকেত। সংবাদ মাধ্যমক ক'লে ৰাজ্যিক নিৰ্বাচন আয়ুক্তই পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনাক লৈ ছ'চিয়েল মিডিয়াত অপপ্ৰচাৰ। অহা জানুৱাৰী মাহতে ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ ইতিমধ্যে প্ৰস্তুতি চলাইছিল ৰাজ্যিক নিৰ্বাচন আয়োগে। শাসক বিৰোধীকে ধৰি বিভিন্ন ৰাজনৈতিক দলসমূহেও সময়মতে পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হোৱাটো বিচাৰিছিল। এই সন্দৰ্ভত ৰাজ্য চৰকাৰৰ সহযোগিতা বিচাৰি চৰকাৰলৈ কেইবাখনো পত্ৰ প্ৰেৰণ কৰিছিল ৰাজ্যিক নিৰ্বাচনী আয়ুক্তই। কিন্তু জানুৱাৰীত নিৰ্বাচন পতাৰ বাবে এতিয়ালৈ ৰাজ্যিক নিৰ্বাচন আয়োগক সেউজ সংকেত দিয়া নাই ৰাজ্য চৰকাৰে। ফলত জানুৱাৰী মাহত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত নোহোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে। ক'বলৈ গ'লে এতিয়াও চৰকাৰৰ পৰা এটা মানে আমি পাব লাগে ৰিগাৰ্ডিং দি মানে নাম্বাৰ অফ ফেজেছ, নাম্বাৰ অফ পুলিচ পাৰ্চনেল, নাম্বাৰ অফ গভৰ্ণমেণ্ট ষ্টাফ, সেই বস্তুটো আমি ধৰক এতিয়ালৈকে পোৱা নাই। ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেন্দ্ৰনাথ বৰাই সদৰি কৰা অনুসৰি বিভিন্ন জিলাৰ চৰকাৰী বিষয়া কৰ্মচাৰীসকল বৰ্তমান ব্যস্ত এন আৰ চিৰ কামত, যাৰ বাবেই হয়তো জানুৱাৰীত নিৰ্বাচন অনুষ্ঠিত হোৱাটো বিচৰা নাই ৰাজ্য চৰকাৰে। জিলাৰ মানে সকলোবিলাক উপায়ুক্ত আৰু বিষয়া সকলো মানে খুব বেছি ধৰণে ইনভল্ভ হৈ আছে, সেইটো কাৰণে তেওঁলোকৰ ছাৰ্ভিচটো এতিয়া দিব পাৰিবনে নোৱাৰে সেই বিষয়ত চৰকাৰে আমাক এটা এটা মানে হেৰি দিব, এটা ৰেছপঞ্চ এটা দিব। ৰঙালী বিহুৰ আগে পিছে হ'ব নিৰ্বাচন। জানুৱাৰীত নিৰ্বাচন অনুষ্ঠিত নহ'লে পুনৰ দুমাহৰ বাবে পিছুৱাই যাব নিৰ্বাচনী প্ৰক্ৰিয়া। এক্সামবিলাক থাকিল 15 ফেব্ৰুৱাৰী বা 15 মাৰ্চলৈকে ধৰক, গতিকে সেই পিৰিয়ডত নোৱাৰোঁ, তাৰপিছত হ'ব আৰু বিহুটো মাজত পৰি যাব আৰু। ইপিনে পঞ্চায়ত নিৰ্বাচনৰ অধিসূচনা জাৰি কৰা বুলি ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এক খবৰ। এই সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেন্দ্ৰনাথ বৰাই। মানে একচুৱেলি ভালকৈ পঢ়িছিলে গম পাব, এইটো যোৱা বছৰৰ যিটো নটিফিকেশ্যন 2012 চনৰ নটিফিকেশ্যনটোকে মানে এইটো প্ৰকাশ কৰিছে তেওঁলোকে। কেমেৰা পাৰ্চন মনিন্দ্ৰ ডেকাৰ সৈতে মুন গোস্বামী, DY 365।